হাই এভরিওয়ান, কি খবর আপনালোক সকলোরে? আশা করছো সকলো ভালে আছে, মোরও বাৰু ভালে। কিন্তু কেতিয়াবা কেতিয়াবা আজি খানাত কি বনাম সেইটো ভাবি বৰ টেনশনত পৰো। বনোৱাটো বাৰু সহজেই, কিন্তু আজি কিহৰ লগত বনাম, কিহেৰে খাম সেইটো কম চিন্তনীয় বিষয় নে বাৰু? অকলে অকলে থকাটো ভাবিছিলো বিৰাট ফূৰ্তিৰ কথা। নিজৰ কাপোৰ ধোৱাহে, ঘৰ মচাহে, এটা মানুহৰ কাৰণে খানা বনোৱাহে, কিন্তু গমেই পোৱা নাছিলোঁ তাতকৈও যে কথাবোৰ কিমান জটিল। ঘৰত সকলোৰে লগত থাকি নিজৰ বাবে ভাত বনোৱা আৰু অকলে থাকি নিজৰ বাবে ভাত বনোৱাৰ মাজত বহুত পাৰ্থক্য আছে। মই বাৰু খানা বনোৱাত ইমান এক্সপাৰ্ট নহয় যে আপোনালোকৰ আগত মই ৰেচিপি ভিডিঅ'চ লৈ আহিম, কিন্তু তথাপিও নিজেই চিম্পলকৈ একদম পাল মাৰি কেনেকৈনো মই ব্ৰেকফাষ্ট বনাওঁ, লাঞ্চ বনাওঁ, ডিনাৰ বনাওঁ সেইটো আপোনালোকক দেখাই থাকিম। যাতে মোৰ নিচিনা এলেহুৱা আৰু খানা বনাব নজনা ছোৱালী ল'ৰাবোৰো কিবা এটা বনাই যাতে মোৰ নিচিনাকৈ খাই থৈ দিব পাৰে। আজি ইমানখিনি জ্ঞান দিয়ে মোৰ ভিডিঅ'টো সামৰিছোঁ। লগ পাম নতুন ব্লগত। বাই বাই।